এইফালে আমাৰ পোক নধৰে বুলি কয় চাওঁ এজোপাই ৰুইছোঁ কি হয় দেই পোক ধৰে নে নধৰে নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ সকলোৰে নিশ্চয় ভাল মোৰো ভালে সেয়েহে আজি আপোনালোকলৈ আকৌ নতুন এটি ভিডিঅ' লৈ আহিছোঁ আশা কৰিছোঁ চাই ভাল পাব আৰু শেষলৈকে চাব দেই আজি ভিডিঅ'টোৰ বিষয়বস্তু হৈছে সেয়া আৰু দিনত মাইকী মানুহ কাম জানে খাই বৈ আজৰি হৈ ধোৱা পখলা কৰি মেলি প্ৰায় সন্ধিয়া হ'ল সন্ধিয়া সময়তহে ভিডিঅ'টো আৰম্ভ কৰিবলৈ মানে সময় পাইছোঁ আৰু তাৰপিছত এতিয়া পাঁচআলি লৈ বুলি ওলাইছোঁ পাঁচআলি কিয় যাওঁ এইফালে আমাৰ গুণগুণ হাই হেল্ল' কৈছে দেই এই আৰু পাঁচআলিখন ওচৰতে নহয় জানো এনেকৈ য'তে মতে ওলাইছোঁ আৰু তাৰপিছত মানে কি ৰান্ধনি মানুহ গধূলি হ'লেহে আকৌ মনত পৰে পাকঘৰত কি আছে কি নাই সেয়েহে অলপ ঘৰুৱা বজাৰ চজাৰ কৰোঁগৈ তাৰপিছত আমাৰ নেনাৰ মানে চিমখন হৈছে ভডাফোন নেটৱৰ্ক মানে বহুতেই দিগদাৰ প্ৰব্লেম নেটৱৰ্কৰ কাৰণে তাৰপিছত সেই চিম এখন এয়াৰটেল যিহেতু এয়াৰটেল টাৱাৰ আছে ওচৰতে সেই এয়াৰটেল চিম উলিয়াবলৈ বুলি ওলাইছোঁ তাৰপিছত সেই আৰু ভিডিঅ'টো শেষলৈকে চাব আৰু এটা কথা নতুনকৈ চাবলৈ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব দেই ছাবস্ক্ৰাইবটো কৰিলেহে আৰু মানে কি ভিডিঅ' বনাবলৈ আৰু মানে হেঁপাহ মানে জাগে আৰু এতিয়া টুকটুকিতে যাব লাগিব টুকটুকি চলোৱা মানুহজন আহি পোৱাহি নাই ৰখি আছোঁ লগতে ভিডিঅ'টো বোলো আৰম্ভ কৰিবলৈ সময় পালোঁ যিহে নেকি এতিয়া আগফালে গৈ চাওঁগৈ বলক আহক গুণগুণ এইফালে মোনা চোনা লৈ লৈছে দেখিছে মানে কি মই ফ্ৰুটছ ল'ম ফ্ৰুটছ আনিব যাওঁ আমাৰ এইফালে নেনা বৰ আন্ধাৰ মুন্ধাৰে বহি আছে দেখিছে গান শুনি শুনি লাইটটো জ্বলাই দিছোঁ দেই এইজনী তাৰপিছত এয়া চাওক গধূলি হ'বৰে হ'ল ঐ আগফালে লাইটটো দি দিয়াচোন ৰ'বা মই ক'ম এতিয়ালৈকে টুকটুকি নাই আহা এই ৰখি আছোঁ এইফালে ৰাস্তা চাই আছোঁ এই দেখিছে মটৰচাইকেলবিলাক লাইট জ্বলালেই আমাৰ এইফালে চাওক সাঁচি গছজোপা কিমান ধুনীয়াকৈ ফুল ফুলিছে এয়া চাওক এয়া দেখিছে ফুল ফুলিছে সাঁচি গছ এতিয়ালৈকে আহাই নাই এতিয়ালৈকে আমাৰ সাঁচি গছ এইফালে আমাৰ পোক নধৰে বুলি কয় চাওঁ এজোপাই ৰুইছোঁ কি হয় দেই পোক ধৰে নে নধৰে প্ৰমাণ চাম আৰু তাৰপিছত আছোঁ বুলি ফোন কৰিছিলে ৰখি আছোঁ দুইজনী বাহিৰত এনেকৈ গাড়ী চাই চাই আৰু আমি ঘৰৰ পৰা ওলাই আহিলোঁ আন্ধাৰে মুন্ধাৰে তাৰপিছত এইফালে আলহী ভণ্টি আহিলে ন ইমান ধুনীয়া ধুনীয়া ভণ্টি কিহত পঢ়িছা ক্লাছ 6 অঁ এজনী হৈছে বাইদেউ হাই কৈ দিয়ক হাই আলহীকো মানে দুলীয়া পাঁচআলি লৈ গৈছোঁ আৰু দেই বজাৰ কৰিবলৈ টুকটুকিতে আৰু এইফালে কণ কণ মইনাহঁতে বিহু উৰুৱাইছে পাই দেই ফাইনেলি আহি পালোহি চিম এখন ইয়াতে উলিয়াই লওঁ দেই দোকান তাৰপিছত এয়া শাক দেখিছে কি নলওঁ তাকে ভাবি আছোঁ লাইট জ্বলাই চাই শাকৰো যিহে দাম গুণগুণ কি খাইছা আলহী ভণ্টি অঁ আলহী ভণ্টি নাই যিহেতু নিমন্ত্ৰণ আছিলে মাৰ লগত সেই দীপিকাহঁতৰ ঘৰলৈ গ'ল খানা নিমন্ত্ৰণ আৰু তাৰপিছত গুণগুণলৈ সেই শাক পাতটো ল'লোৱে তাৰপিছত গুণগুণলৈ সেই বেগ এটা আনিলোঁ দেখুৱাওঁ দেই আপোনালোকক এয়া চাওক এইয়া দেখিছে স্কুল নিবলৈ বেগ যিহে বস্তুৰ দাম আজিকালি কি ক'ম আৰু এইটো কিন্তু আলহী বেগ দেই এয়া দেখিছে গুড মৰ্ণিং বন্ধু বান্ধৱীসকল আজি আকৌ ভিডিঅ' আৰম্ভ কৰি দিছোঁ দেই যোৱাকালি সিমানে ভিডিঅ' কৰিব পাৰিলোঁ তাৰপিছত এই আলহী বাইদেউ যোৱাকালি থাকিলে যেনেকৈ থাকিবলৈ আহিছিলে আৰু তাৰপিছত এতিয়া গাহৰি মাংস আনিব ওলাইছোঁ আৰু দেই খাম আৰু ভালকৈ ঘৰত কোমোৰা কাটি থৈ আহিছোঁ তাৰপিছত এতিয়া আৰু সেয়া আনিবলৈ মতা মানুহ ঘৰত নাই গোটেইখিনি লেডিজ যিহে নেকি সেয়েহে মাংস আনিবলৈ ওলাইছোঁ বেছি নহয় আৰু 1 কিলোমিটাৰ ৰাস্তা বৰষুণ যাক একদম দাৱা পিটা দিছিলে ভিডিঅ' আৰম্ভ নকৰিলোঁ এতিয়াহে কৰিছোঁ আৰু বেছি নাই আৰু 500 মিটাৰমান আছে পাইছোঁগৈ আৰু ভিডিঅ'টো আগলৈ চাই থাকক গম পাই গৈ থাকিব হয় নাই হয় দি দিয়া
চাংখ লৈ পূৰা তুফান আহিলোঁ দুইজনী তাৰপিছত সেয়েহে যাওঁতে একদম মানে কেনেকুৱা মানে বতাহ বৰষুণ পালোঁ যোৱা ৰাতিও বৰষুণ ধুমুহা একদম গাজনি তাৰপিছত আজি মানে কি সেই ৰাতিয়ে কাৰেণ্টটো কাটিলে কাৰেণ্ট মানে এতিয়ালৈকে নায়েই তাৰপিছত আনিলোঁ আৰু তাৰপিছত বাইদেউক সেয়া মাংসখিনি বনাব দিছোঁ এয়া বনাই আছে নিমখ হালধি দিয়া নাই আজি মাংস আইটেম হ'ব আমাৰ ঘৰত কোমোৰা আৰু এয়া দেখিছে জালি কোমোৰা আৰু আলুৰ লগত বনাইছা এইফালে চাহ পাতি দিছে বোলে চাহ অকণমান বোলে খাবলৈ মন গৈছে কেঁহা চাহ আজি সেনেকৈ এতিয়া 11টামান বাজিব হ'ল ভাত খোৱাই নাই আমাৰ ঘৰত অ' এইফালে আদা ৰচুন দিলে দেই গুণগুণ কৈছে ফাইনেলি গাহৰি মাংস এয়া দেখিছে হৈ গ'ল কোমোৰাৰ লগত গ্ৰেভি সকলো লৈ এয়া এনেকৈ ভাত চাত বাঢ়ি ল'লোঁ এয়া আলহী ভণ্টি খাইছা কেনেকুৱা লাগিছে চব্জি ভাল লাগিছে দেখিছা ধুনীয়া ধুনীয়া ভণ্টিজনী ভাল লাগিছে ভাত একদম শেষে হ'ব হ'ল আমাৰ গুণগুণ খাইছা চব্জি কেনেকুৱা লাগিছে জেঠাই বনোৱা চৰ্দি লাগিছে আমাৰ গুণগুণৰ হেনো চৰ্দি লাগিছে আজিৰ ভিডিঅ'টো ইমানেই আছিলে চাই যদি ভাল পালে প্লিজ লাইক এটি কৰিব কমেণ্ট এটি কৰিব তাৰপিছত নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰিব দেই তেনেহ'লে নতুন এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই বাই